orb. হয় 0.32 পিস্তল এটা রাউন্ড পোয়া গৈছিল গুলি পাইছিল হয় এটা এমুনিশন আছে কেটা গুলি কেটা পাইছিল এটা লাইভ এমুনিশন আছে লাইসেন্স আছে নাকি এটা লাইসেন্স নাই রূপ কি নাম কলে তা বিকিনাথ ঠিক আছে তে কোটাকে কো আমাদের বিকিনাথ এটা তো কইছিল বর্তমানে থানা লৈ যাম এটা ইন্টারোগেশন পিছত বাইকিন আপনা লগ জানাম প্লেনিং কৰি এই বিকিনাত লোৱা ব্যক্তিজনক কোৱা হৈছে তেখেতৰ এটা 0.32 সেইখিনি আমি এতিয়া আপোনাৰ ইণ্টাৰগেশ্যনৰ পিছত ক'ব পাৰিম বৰ্তমান আমি ইয়াতে আছোঁ থানালৈ লৈ যাওঁ ইণ্টাৰগেট কৰোঁ কিহত আহিছিলে তেওঁ তেখেতে কৈ থকা মতে বাইকত আহিছিলে লগৰজন নমাই থৈ যোৱা বুলি কৈছে এইটো আমি চাই আছোঁ বাইকখন বৰ্তমান কোনোখিনি এতিয়ালৈকে সোধ খোজ কৰিব লাগিব ডেৰগাঁৱত বুলি কৈছে বন্দুকটো কি বন্দুক হয় 0.32 হয় 0.32 পিষ্টল এটা ৰাউণ্ড পোৱা গৈছিলে গুলি পাইছিল হয় এটা এমুনিশ্যন আছে কেইটা গুলি কেইটা পাইছিল এটা লাইভ এমুনিশ্যন আছে লাইচেঞ্চ আছে নেকি এটা লাইচেঞ্চ নাই ৰূপ কি নাম ক'লে তা বিকিনাথ তে কৈ তেখেতে কোৱা মতে বিকিনাথ এটা কৈছিল বৰ্তমানে থানাত লৈ যাম এতিয়া ইণ্টাৰগেশ্যন পিছত বাইকখিনি আপোনালোক জনাম আপোনাৰো ল'ৰা আছে দে এনেকুৱা নকৰিব ছাৰ বিয়াৰ কথা মোৰ বাপেক নাই ছাৰ